ইডুকেশন টিকে আসাম চ্যানেললৈ সকলকে স্বাগতম জানাইছো। আৰু বন্ধুসকল, বহুত বহুত ইম্পৰ্টেণ্ট ভিডিঅ' হয়। আৰু বন্ধুসকল, এটা আপোনালোক মই মানে বহুত বহুত ইম্পৰ্টেণ্ট আপডেট, যিটো ভাল আপডেট হয়, গুড আপডেট। এই আপডেটটো হৈছে যে আপোনালোকৰ বহুতে এতিয়া কি হ'ল, ভেৰিফিকেশ্যন কৰি আহিলে, মানে ভেৰিফিকেশ্যন যিহেতু আই টি আইত গৈছে, তেওঁলোকে আই টি আইত গৈ ভেৰিফিকেশ্যন কৰি আহিলে। ভেৰিফিকেশ্যন কৰি আহোঁতে এতিয়া বহুতেই মোক সুধি আছে যে প্ৰথম কথা যে মেছেজৰ কথাটো সুধি আছে, এছ এম এছ। চাওক, এছ এম এছটো কিছুমানৰ 2 ঘণ্টা পিছতে হৈ গৈছে, 2 আৱাৰ্ছ, মানে ভেৰিফিকেশ্যন কৰাৰ 2 ঘণ্টা পিছত এছ এম এছ আহি গৈছে বহুতৰ, বা 3 ঘণ্টা পিছত, বা পিছদিনা আহি গৈছে। কিন্তু এতিয়ালৈকে কিছুমানৰ অহা নাই, চাম ওৱান, মানে কিছুমানৰ এতিয়ালৈকে অহা নাই মেছেজ। তেওঁলোকে বহুত চিন্তাত আছে। এতিয়া চাওক, মেছেজৰ কথাটো কেনেকুৱা জানেনে, আই টি আইৰ ফালৰ পৰা যেতিয়া কনফাৰ্মেশ্যন পঠাব তেতিয়াহে তাৰমানে মেছেজটো আহিব। আপোনালোকে ধৰি লওক ডকুমেণ্ট পাতি গোটেইখিনি চাই কিনে আপোনালোকৰ ভেৰিফাইটো সিহঁতে কৰিব। গতিকে সিহঁতৰ ফালৰ পৰা যেতিয়া অ'কে হৈ যাব, তেতিয়াহে আপোনালোকৰ পৰা মেছেজ আহিব। বহুতৰে তেনেকুৱা হৈছে, মানে বহুত কেণ্ডিডেটছ, হয়তো কিছুমান আই টি আইত বহুতে ভেৰিফিকেশ্যন কৰিব যায়, গতিকে অলপ টাইম লাগে। গতিকে খুব বেছি আপোনালোকৰ 3 ডেইজ, 3 দিনলৈ আপোনালোকে অপেক্ষা কৰিব পাৰে। যদি মেছেজ অহা নাই, 3 দিনলৈ অপেক্ষা কৰিব পাৰে। আৰু 3 ডেইজৰ পিছতো যদি আপোনালোকৰ মেছেজ নাহে, তেনেহ'লে আপোনালোকে আই টি আইত গৈ কিনে কণ্টেক্ট কৰিব পাৰে, আই টি আইত গৈ কণ্টেক্ট কৰিব পাৰে। কাৰণ মেছেজটো আহিলে ভাল, কাৰণ এটা কনফাৰ্ম হ'ব পাৰি যে মোৰ ভেৰিফিকেশ্যন হৈছে, ভেৰিফাই হৈছে মোৰ, মেছেজটো আহিলে ভাল। আৰু তাতকৈ ইম্পৰ্টেণ্ট কথা কি জানেনে, আফটাৰ ভেৰিফিকেশ্যন, ভেৰিফিকেশ্যনৰ পিছতহে তাৰমানে কি হয়, আপোনালোকৰ ভেৰিফিকেশ্যনৰ পিছতহে আপোনালোকে গোটেই লাষ্ট ষ্টেপবোৰ কৰিব পাৰিব। মেইনলি হৈছে কাউন্সিলিং, কাউন্সিলিংবোৰ আপোনালোকে ভেৰিফিকেশ্যনৰ পিছত কৰিব পাৰিব। কাৰণ কাউন্সিলিং কৰোঁতে বহুত সময় লাগে, কাউন্সিলিং প্ৰচেছটো দীঘলীয়া, 5টা 6টা কাউন্সিলিং হ'ব, 8টাও হ'ব পাৰে, যোৱাবাৰ 8টামান হৈছিল। গতিকে 8 কাউন্সিলিং চিট নোপোৱালৈকে কাউন্সিলিং হৈ থাকিব। কিন্তু যদি আপোনালোকৰ ভেৰিফাই নহয়, তেনেহ'লে আপোনালোকে কোনো ধৰণৰ তাৰমানে ট্ৰেড ছিলেকশ্যন কৰিব নোৱাৰিব। আৰু ট্ৰেড ছিলেকশ্যন কৰিব লাগিলে আপোনালোকৰ ভেৰিফিকেশ্যন হ'ব লাগিব, ৰেংক ওলাব লাগিব, ভেৰিফিকেশ্যন হ'ব লাগিব, গোটেইখিনি হ'ব লাগিব ষ্টেপ বাই ষ্টেপ। আৰু ইয়াৰ লগতে বহুতে এটা কমেণ্ট কৰি সুধি আছিল, যিহেতু এইটো কমেণ্টৰ মই পাৰ্ট 1 লৈছোঁ, কমেণ্টৰ কিছুমানে সুধি আছে যে মোক হোষ্টেল আছেনে নাই আই টি আইত। আই টি আইত হোষ্টেল আছে, মানে চব আই টি আইতে নাই, কিছুমান আই টি আইত হোষ্টেল আছে। গুৱাহাটী আই টি আইত আছে, এইটোতো সকলোৱে আমি জানোৱেই, আগতে নলবাৰী আই টি আইতো আছিল, এতিয়াও কিজানি আছে। তেনেকুৱাকৈ আপোনালোকে যেতিয়া ভেৰিফিকেশ্যন বা এডমিশ্যন ল'ব যাব, তেতিয়া সুধি আহিলে হ'ল যে হোষ্টেল আছেনে নাই আপোনালোকৰ, হোষ্টেল আছেনে নাই সুধি আহিব। হোষ্টেল যদি আছে তেনেহ'লে আপোনালোকৰ ভালেই হ'ব। বহুত দূৰ দূৰণিৰ পৰা যিহেতু কেণ্ডিডেটছ আহে আৰু তেওঁলোকে ভাড়া ৰুমত থাকে, গতিকে হোষ্টেল থাকিলে এটা প্ৰব্লেম নাই, সেইকাৰণে হোষ্টেল থাকে আই টি আইৰ, এইটো কনফাৰ্ম। কিন্তু কিছুমান আই টি আই নাথাকে, চিটুৱেশ্যনবোৰ অকণমান বেলেগ বেলেগ হয় সেইকাৰণে। তাৰে পিছতে নেক্সট আপোনালোকৰ এই দুটা আপডেট দিলোঁ আপোনালোকক, যে এছ এম এছ যদি অহা নাই 3 দিন সময় দিব, তাৰপিছত নাহিলে আই টি আইত যাব। হোষ্টেল আছেনে নাই সুধিছিল, হোষ্টেল আছে, চব আই টি আইতে নাই, কিন্তু কিছুমান আই টি আইত আছে, পাৰ্টিকুলাৰলি কিছুমান আই টি আইত আছে তাৰমানে। গতিকে এইখিনি আছিল এটা আপডেট আপোনালোকক দি থৈ দিলোঁ। চেনেলটো ছাবস্ক্ৰাইব কৰিবা, লগতে বেল আইকনটো ক্লিক কৰিবা, তেতিয়া আপডেটসমূহ পাই থাকিবা। আপডেট পালেহে আপোনালোকে গম পাব যে কি কৰিব লাগে, কি প্ৰতিটো প্ৰতিদিনে এটা এটাকৈ ভিডিঅ' দি আছোঁ আই টি আইত। আৰু কমেণ্ট কৰিবলৈ একেবাৰে নাপাহৰিবা, কমেণ্ট কৰিবা, কমেণ্ট চাই কিনে মই ভিডিঅ' বনাব লাগিব, কাৰণ কমেণ্টবোৰৰ পৰাহে গম পাওঁ আপোনালোকৰ সমস্যাবোৰ, সেইকাৰণে। গতিকে আজিলৈ ইমানেই, ধন্যবাদ।